जियो जो टू जियो गु हम लगे कि व्हाट इज लैंग्वेज लैंग्वेज इज द मेन इक्वलिज्म ऑफ डोमेस्टिकेशन देयर इज नो हार्ट ऑफ कम्युनिकेशन विदाउट परमिशन एवरी मैन नो इट वेरी वेल दैट यू कैन बी नॉट अलाउड बट यू शुड नॉट एग्रीमेंट ऑन इंडिया केकेदा जुई ठीके आछे एटा किमान दिन जलि थाकु हेतु हे कथा थैंक यू एटा कथा मन राखिबो आमार राइजक उद्देश्य कौ कथा पुरुष महिला सकलोके जे एजन पुरुष सकलक कइछो एजन एगराकी नारिये जदि एजन पुरुषक भाल पाए श्रद्धा करे एगराकी नारिये जदि एजन पुरुषक गुरुत्व दि बाकी मैं बादे दिलो श्रद्धा भाल पुआ एगराकी नारिये जदि एजन पुरुषक गुरुत्व दिए गम पाबो जे तेखेत कारोबार स्वामी সেই পুৰুষজন কাৰোবাৰ স্বামী যদি এহেজাৰ নাৰীয়ে এজন পুৰুষক গুৰুত্ব দিয়ে গম পাব সেই পুৰুষজন কোনোবা আদৰ্শবান ব্যক্তি যদি যদি এক লাখ নাৰীয়ে কোনোবা পুৰুষক গুৰুত্ব দিয়ে তেতিয়া গম পাব তেখেত কোনোবা চেলিব্ৰিটি যদি পোন্ধৰ বিশগৰাকী নাৰীয়ে কোনোবা পুৰুষক গুৰুত্ব দিয়ে তেতিয়া গম পাব সেইজন চাগে ফুচকা বেপাৰী নাই নাই মই কলোৱে নহয় মণিব মণিবকৈ আছে পুৰণা বিল্ডিং ৰং কৰা মই বাদ দিলোঁ আৰু নাই ইংলিছ ইংলিছ চব হ'ব এইবোৰ মানে চবতে কোৱা হয় ইংলিছ সেইকাৰণেহে কোৱা নাই কিয় হতা হে কি আমাৰ অসমে তিনিঠ বিহু হতা হে ये जो भोगाली बिहू है ना ये बीज का बिहू है इस बिहू में हमारा लोग बहुत खाते हैं सिरा जलपन खाता है और मॉर्निंग में वो जला देता है थैंक यू मुझे एटा भाल लगे माघ बिहू तो आहे है वीडियो तो सबते उलाय जाए होली तो आहे है आमार एतो जय हरि बोल एबले आहे ভালো লাগে এইবোৰ দুই তিনি বছৰ আগতে কৰা এইটো ডাঙৰ কথা আমি এক্টৰ হিচাপেও যে আমি কৰা কিবা এটা চলি আছে ভালটো ল'ব বেয়াবিলাক এৰি যাব ইমান ধৰি নাথাকিব আৰু ভাল ভাল কিবা কৰি গৈ আছোঁ কৰি গৈ থাকিম খালি বিশ্বাসটো থাকিলে হ'ল মানে একে এটা ভকুতেটো নহয় নহয় বিহু যদি আপোনালোকে হাত চাপৰি বজাৰ এখন বিহু চিহু গাওঁ মোৰতো মন যায় ন গাওঁ ওই কেলৈ আছা চাই এ তুমি চা থাকিলে দেহা মোৰ মৰহি যায় এটা চবেই একেলগে দেই আপোনালোক যশত আছে মই খালি যশটো দিব পৰা নাই দে ৰেডি ভালকৈ বজাওক আকৌ কেলৈ আছা চাই তুমি চাই থাকিলে দেহা মোৰ মৰহি যায় হে তোমাৰ বেজাৰ মতা মোৰ বেচিলোঁ লাখুতি তুলিলোঁ চাঙত সৰু মাই কেলৈ আছা চাই তুমি চাই থাকিলে দেহা মোৰ মৰহি যায় আমাৰ ল'ৰালৰিখিনিক যিখিনি ল'ৰা ছোৱালীয়ে নতুন প্ৰজন্ম যিখিনিক ধেমালিকে এটা কথা কৈ থওঁ যে তোমালোকে পঢ়াৰ এটা যিটো টেনশ্যন থাকে চব আগবাঢ়িব লাগে কালচাৰেল দিশটোত আগবাঢ়িব লাগে খেলা ধূলাত আগবাঢ়িব লাগে এটা কম্পিটিটিভ এটা মাৰ্কেটটো মই এটা কথা কৈ থওঁ তোমালোকে নিজৰ কৰ্মবোৰ সুন্দৰকৈ কৰি যোৱা কেতিয়াও কেৰিয়াৰৰ পাছত কোনো নদৌৰিবা মোতকৈ সৰুখিনিক কৈছোঁ কেতিয়াও কেৰিয়াৰৰ পাছত তোমালোকে নদৌৰিবা কেৰিয়াৰৰ পাছত কেতিয়াও নদৌৰিবা আগতে চাইকেল এখন কিনি লোৱা কেৰিয়াৰ পিছফালে এনেই লাগি আহিব থেংক ইউ আপোনালোকৰ আৰ্টৰ প্ৰতি শিল্পৰ প্ৰতি এইখিনি মৰম চেনেহ সদায় থাকক
আৰু বহুত ভাল লাগিল মোৰ আজি মোৰ মানে প্ৰথম উলাই আহিলোঁ কি কম আমাৰ মানে কি প্ৰীতম ছাৰে মানে ফুল চুল ফুল ভাল পায় মই ভাল পাওঁ মোৰ ইমান কথা নাই কিন্তু মই মানে হাফটো বেছি ভাল থেংক ইউ আপোনালোক সদায় ভালে থাকক তাকে কামনা কৰিলোঁ হেপি নিউ ইয়াৰ এইটো ইংৰাজৰহে আমাৰতো এইটো আমাৰ অসমৰটোতো নৱবৰ্ষ হ'ব ইংৰাজৰটো হৈছে 12টা বজাত এইবিলাক খাটাপকৈ খুলি এইবিলাক আমাৰ সেইবোৰ কৰিবলৈ হ'লে ঢকুৱা সূতাই কোবাব আমাৰতো ৰাতি আৰু যেতিয়া সূৰ্যটো ওলাব সেইটোহে আমাৰ টাইমৰ হয়নে নহয় এতিয়া ইংৰাজৰটো আমাৰ ফ'ল' কৰি ভাল লাগে ইংৰাজৰ মোৰ এটা বস্তুৱে ভাল লাগে দেখোঁ মই কাজিৰঙা চাবলৈ যে আহে 60 এবভ মানুহবিলাক যিবিলাক বুঢ়া বুঢ়ী বুলি আমি গাঁৱত কওঁ সেই মানুহবিলাক হাফ পেণ্ট পিন্ধি পিন্ধি যে আহে সেইটো ভাল লাগে আমাৰতো সেইটো বয়সত ধুতি পিন্ধি নামঘৰত ধৰ্ম আলোচনা কৰি থাকোঁতে যায় হয়নে নহয় সেই এনাৰ্জিটো তেওঁলোকৰ ভাল লাগে বাকী ইংৰাজৰ ইমান ভাল নালাগে কাৰণে মই ইমান ইংৰাজীটো ইমান গুৰুত্বও দিয়া নাই ইংৰাজীটো চলি যাব ইংৰাজীটোলৈ তাত শব্দবিলাকৰ আণ্টি বুলি কৈ দিলে এপালমান বুজে আমাৰ খুৰা খুৰী পেহী মহা এইবোৰ কিমান সিহঁতৰ আণ্টি আংকল চব বুজি যায় এইটো কি ভাষা হোৱাট ইজ দিছ আৰে ডি অ' ডো হা টি অ' টু জি অ' আকৌ গো এইবিলাক কি এতিয়া আমি অসমৰ কাৰণে এইবিলাক ধৰিলে বেয়া শুনি কিয় যদি টু জিঅ' গু হ'ব লাগে এইবিলাক কি আকৌ হোৱাট ইজ লেংগুৱেজ লেংগুৱেজ ইজ দি মেইন একুৱেলিজম অফ ডমেষ্টিকেশ্যন দেয়াৰ ইজ ন' হাৰ্ট অফ কমিউনিকেশ্যন উইদাউট পাৰ্মিশ্যন এভৰি মেন নো ইট ভেৰি ৱেল ডেট ইউ কেন বি নট এলাউড বাট ইউ শুড নট এগ্ৰিমেণ্ট অন ইণ্ডিয়া কে কে ঢেৰ মানুহ ঢেৰ পাব কে কে পিছে পাব থেংক ইউ থেংক ইউ হোৱাট ইজ দিছ বামলা ইজ এ ফিজ এই বাপৰে চব মুখস্থ দেখোঁ মুকুতা নাই মুকুতাদা এতিয়া বেহাৰবাৰীত আপোনালোকে দেখিব বেহাৰবাৰীখন অকণমান মাজত খেলি মেলি হৈ আছে আপোনালোকে চাই আছে যিহেতু গম পাই আছে কেতিয়াবা ভাল লাগিছে কেতিয়াবা বেয়া লাগিছে আমিবোৰো ভালকৈ কৰিব পৰা নাই এতিয়া আমি নতুনকৈ অনুষ্ঠানবোৰ শেষ কৰি আমি ভালকৈ অকণমান হোমে জাপে লাগিম আৰু খালি আমাৰ প্ৰীতম ছাৰৰ কি হয় প্ৰীতম ছাৰে মাজে মাজে শ্বুটিংটো তেখেতৰ ভৰিৰ ৰেষ্টৰ কাৰণে প্ৰীতম ছাৰক যে আপোনালোকে কেতিয়াবা নেদেখে তাৰ কাৰণটো হৈছে তেখেতৰ ভৰিৰ বিষৰ কাৰণে তেখেতে এটা প্ৰব্লেম হৈ যায় শ্বুটিং কৰিলে সেইকাৰণে তেখেতে শ্বুটিঙৰ পৰা আঁতৰি থাকিব লগা হয় বেলেগ প্ৰব্লেম একো নাই দুখ মোৰ মানুহগৰাকী অকণমান আমি চাপ বুলি নাভাবোঁ আপোনালোকেহে ভাবোঁ তেওঁ মানে সময়ৰ অভাৱত অকণ বাঢ়িবলৈ পাহৰিলে কিন্তু এই যে মণি এই যে প্ৰীতম প্ৰীতমটো মোতকৈ ওখ যেতিয়া কেমেৰাই এনেকৈ ফ্ৰেমটো বনায় প্ৰীতমক যেতিয়া ইমানমানত ধৰে তেতিয়া মণি কেমেৰা ফ্ৰেমটোত নুসুমায় আকৌ তললৈ কেমেৰাটো লৈ ল'লে প্ৰীতমক বেছি ওখ ওখ লাগে কেমেৰামেন পাগল হৈ যায় ওপৰৰ লাইট চাইট বান্ধি থোৱাবিলাক ওলাই যায় এতিয়া প্ৰীতমৰ মণিয়ে চিন থাকিলে প্ৰীতমে এনেকৈ লৈ কৰিব লগা হয় এনেকৈ মানুহ এটা কিমান সময় চিন কৰিব এইবোৰ ভৰি গোটেই ফন্দিয়াই ধৰে সেইকাৰণে আকৌ এদিন দুদিন ৰেষ্ট ল'ব লগা হয় মণিক আপোনালোকে বিশ্বাস কৰক মণিক মই জাপানৰ ঔষধ এটা আনি খোৱালোহি বন্ধু এজনে ক'লে এইটো খুওৱা 3 মাহত তোমাৰ মণি ওখ হৈ যাব মণি একেবাৰে ইয়াতকৈ চাপৰ হোৱাহেঁতেনো মোৰ সুবিধা আছিল মই অন্ততঃ মাদুলিকৈ পিন্ধি থাকিলোঁহেঁতেন ইটোও নহ'ল সিফালো নহয় হয়নে বাৰু জাপানিজ ঔষধটো আনি দিলোঁ তাইক ক'লোঁ তুমি খোৱা ভাই 3 মাহত তুমি ওখ হ'বা তাই খাইছে ঠিকে এসপ্তাহ খাই তাইক ওখই হ'বলৈ লাগে আৰে এসপ্তাহ খালে ক'ৰ পৰা ওখ হ'ব মই 3 মাহ খোৱা কথা নুশুনে ঘৰত যে টাববিলাক থাকে যে বেম্বো প্লেন আছিল টাবত পেলাই দিছে নাখাওঁ বুলি এইবিলাক কাম নাই এতিয়া লাভটো কি হ'ল আপোনালোকে মোৰ ঘৰলৈ গ'লে গম পাব বেম্বো প্লেনজোপা ইমানমান ওখ ঔষধসোপা ঢালি দিলে মণি এই চাইডৰ যে চাইজতে ৰৈ গ'ল
মনে কোনো ঔষধে কাম নকৰে আপোনালোকৰ যদি আশীৰ্বাদ থাকে মোহনে ভৰি ফেলে মই মূৰৰ ফালে টানিলেহে ওখ হ'ব আইও তোমালোকে ধুনীয়া বুলি ক'লে মোক বিৰাট দুখ লাগে সঁচাকৈ মানে আনন্দৰ যে এটা লাগে দুখ বেছি ভাল লাগিলেও মানুহৰ দুখ নালাগে জানো যেতিয়া ধুনীয়া বুলি কয় মানে সঁচা মোৰ বেছি সোনকালে বিয়া পতা যেন লাগে হা মই মানে চেৰি টাইপ চেৰিটো হয় নে ক'লা চেৰিটো নিচিনা থেংক ইউ থেংক ইউ বহুত বহুত ধন্যবাদ পুনৰ ৰঙালী বিহু উলগ জনালোঁ নতুন বছৰ ভালে যাওক চবে হাঁহি থাকক আপোনালোকে হাঁহি থাকিলে আমি ভাল পাওঁ আপোনালোকে হাঁহি থাকিলে আমাৰ ঘৰত চাউল সিজে বোলে আও হৰিয়ে থেংক ইউ ৰাণু মজুমদাৰ বৰুৱাৰ মিছেছ অংকিতা বৌ আছে তেওঁ মণিবৌৰ এক্টিং কৰি বৰ ভাল পায় আৰু আজি কেকেৰ লগত মণিবৌৰ এক্টিং কৰিব বিচাৰিছে মই সিদ্ধাৰ্থক সুধিলোঁ তেওঁ ক'লে এই ইমান ইচ্ছা কৰিছে যদি আহক মই মাইক্ৰফোনটো কেকেকে দিছোঁ সিদ্ধাৰ্থ হেল্ল' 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 ৰঙালী বিহুৰ অশেষ অভিনন্দন জনাইছো আপোনালোকো তাকে অকণমান চেষ্টা কৰি চাওঁ বুলি ভাবিছো যদি বেয়া নাপায় নাপাওঁ কিয় বেয়া পাওঁ তামোল এখন খাই লৈছো আকৌ দেই বেয়া চেয়া নাপাব আকৌ আপুনি আৰম্ভণিটো কৰক এতিয়া মণি বুলি ভাবিয়েতো ক'ব লাগিব মণি বুলি ভাবিয়ে কওক মই পিছে মণিতকে অকণমান ওখ পাখ হে মণি তোমাক আকৌ ক'লা এযোৰ একদম ধুনীয়া লাগিছে আকৌ এ কথা কৈছেনে ৰঙালী বিহু বুলি কাপোৰ এযোৰ দিব নোৱাৰিলে কথা ক'বলৈ আহিছে কালি দুপৰীয়া হওঁতে বেপাৰীটো কেলেখাই দি দিলেহে কাপোৰনো কি কথা মোৰ এখন গোটেই জীৱনটোৱে তোমাক মই অৰ্পণ কৰি দিছোঁ হ'ব দিয়ক বাদ দিয়ক হে চাটনিকণ পিঠি থৈছোঁ ভাতকেইটা খাই যাওঁ উঠি আহক এইখনজনী নুসুধিবা তোমালৈ মোৰ মৰম আছে কি মা তোমাৰ গাত মঙ যিমা হ'ব হ'ব গোটেই থানাখনত গোটেই মাইকী সোপাৰ লগতে থাককে যাওক হাজাৰ মাইকী থাকক মোৰ থানাত মই কৈ দিলোঁ হাজাৰ মাইকী থাকক মোৰ থানাত কিন্তু মণিৰ নিচিনা হ'ব নেকি কোনোবা হাজাৰগৰাকী মহিলাই মোক এইখিনি মৰম আশীৰ্বাদ কৰক কিন্তু মণিৰ মৰমটো অকণমান বেলেগ নহয় জানো অঁ আকৌ সিফালে আকৌ বেলেগ কে কে পালে নেকি আচ্ছা আপোনাক কিন্তু মই বৰ বেয়া পাইছোঁ দেই কিয় বিহু দিনাখনৰ ধুতিখন নিপিন্ধি পেলাই এই পায়জামাটো কেলৈ পিন্ধি আছে গোটেই মানুহখনে ধুতি পিন্ধি আছে আপুনি পায়জামাটো কিডাল কৰিবলৈ পিন্ধিছে হে ধুতি এখন বিহু বুলি দি পাইছা বিহু বুলি নিজক কি লাগে তোহে কয় নিজক কি লাগে তোহে কয় বিহু বুলি যোৱাবাৰ বিহু দিয়া এখন দেখোন এবাৰ মাৰ দি ধুই থৈছিলো ইস্ত্ৰিও কৰি থৈছিলো নিপিন্ধিলে কেলে বছৰ নতুন সোমাইছে ধুতি আকৌ পুৰণা পিন্ধিব লাগে
মোক কাপোৰ সাজ দি পাইছে বেপাৰীটোকো খেদাই দিয়ে কি কি মোক কাপোৰ সাজ দি পালে বেপাৰীটোকো খেদাই দিয়ে কাপোৰৰ প্ৰতি যদি তোমাৰ মুটকেও কাপোৰৰ প্ৰতি যদি ইমান মৰম তেতিয়ালে কাপোৰ বেপাৰীলে বিয়া হ'ব লাগিছিল আয়ো পুলিচলে কিয় বিয়া হ'ল এই দিয়ক মানে ধৰিলোনো কেতিয়া কেজনে কৈছে বোলে এই দিয়ক থেংক ইউ থেংক ইউ ধৰিয়ে থাকে অনবৰতে এনো কেতিয়া মমো লাগিছে আকৌ নেজানো আৰু দেই বাকী তেখেতৰ পৰিয়ালে বুজিলেই হ'ল আমিতো বাৰু ধেমালিয়ে কৈছোঁ আমাৰ ইমান কথা নাই ন আমি গালি গালাজবিলাক খাই থকাই মানুহ ঘৰত আমাৰ বাকী আছে হওক মণি আছিল ঘৰত এজনী আছিল আৰু এজনী হ'ল যেনিবা এনেই ধেমালিহে কোনো বেলেগে ভাবিব নালাগে তাকে ইংৰাজীত ক'লে কয় ডোণ্ট টেক ইট আডাৰৱাইজ থেংক ইউ ভাই থেংক ইউ আপোনাকো বাইদেউ বহুত বহুত ধন্যবাদ ধেমালি কৰিলোঁ আপুনি ভুলকৈ নুবুজিব আৰু আপুনি যে এইখিনি সহায় কৰিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ ভালে থাকক আপুনি থেংক ইউ হা অঁ পেট পোহা মানে কি হৈছে যৌতুকত অহা মাল অলপ ঘূনে ধৰিছে ঘৰত থৈ আহিছোঁ আকৌ মেৰামতি কৰি আনিম আৰু হে মহাদেউ গোসাঁয়ে ডম্বৰু বজাইছে আমাৰ মানে বিহুত বোলে আমি মহাদেৱক বোলে স্মৰণ কৰোঁ যেনেকৈ এই মন্ত্ৰটো লিখোঁ নাহৰ পাতত নিম পাতত দেৱদেৱ মহাদেৱ হে মহাদেউ গোসাঁয়ে ডম্বৰু বজাইছে পাৰ্বতী বজালে এই নোকোৱাকৈ বজাইছে আপোনালোকে পাৰ্বতীয়ে বজোৱা আগত আপোনালোকে বজাইছে ভাল পাইছে বিনা কৈলাসত নামৰ ধনী শুনা কৈলাসত নামৰ ধনী শুনা একেলগে বজাওক মহাদেউ গোসাঁয়ে ডম্বৰু বজাইছে পাৰ্বতী বজালে বিনা কৈলাসত নামৰ ধনী শুনা কৈলাসত নামৰ ধৰণী শুনা থেংক ইউ বহুত বহুত ধন্যবাদ অনুষ্ঠান আৰু দীঘল নকৰোঁ লাহে লাহে এইটো অনুষ্ঠান আৰম্ভ কৰিব সময় হৈ গ'ল এতিয়া আপোনালোকে ইমানখিনি মোক উৎসাহ দিলে মইতো ইমান সময় থাকিম বুলি ভবা নাছিলোঁ কিবা কম ৰস দিম এনেকৈও ভবা নাই হাঁহি ধেমালিৰ মাজতে মোৰ অঁ কে কে অকলে মোক নি কি কৰিবা গোটেই পৰিয়ালটো লোৱা মোৰ চিনেমা এখন আহিব ৰঘুপতি বুলি ৰবি শৰ্মাদেৱৰ ৰঘুপতি আপোনালোকে কেতিয়া আহিব গম পাব আপোনালোকৰ সময় সুবিধা মিলাই আপোনালোকে আশা কৰিছোঁ চিনেমাখন চাব সদায় বেহাৰবাৰীত মোক ৰসিক চৰিত্ৰত দেখি আছে মইতো চেষ্টা কৰিব লাগিব যাতে মোক সদায় বেলেগকৈ দেখুৱাওঁ সদায়নো কে কে কৰি থাকিম নে কে কেতো কৰিমেই কিন্তু আৰু বেলেগ চৰিত্ৰ এইটো আপোনালোকে ভাল পাব মোৰ বিশ্বাস ৰিল ড্ৰামাত এখন ৱেব ছিৰিজ আহি আছে কলৰ অফ বুলি য'ত মই ছিৰিয়াছ এজন ইনভেষ্টিগেটিং অফিচাৰ পুলিচে তাতো মই অভিনয় কৰিছোঁ তাতে ক'ৰবাত দুই এটা শ্লেং ৱৰ্ড মাতিছোঁ এইটো পৰিচালকৰ নিৰ্দেশ মতে মই মাতিছোঁ এইবোৰ ডাইলগ নধৰিব কিন্তু আশা কৰিছোঁ আপোনালোকে ৰঘুপতি চাব কলৰ অফ ৰিল ড্ৰামাত চাব চাবনে নেচায় ইয়াতকৈ আৰু কি লাগিছে বহুত বহুত ধন্যবাদ মাজতে হস্পিটেলাইজ হৈছিলোঁ ঢেৰ ঢেৰ ঔষধ ঢেৰ ঢেৰ টেষ্টিং কৰিলে মোক আপোনালোকেও জানে নিউজত পাইছেই কিন্তু ডক্টৰে লাষ্টত এটা কথাই কৈছে যে এনেকুৱা এটা মেডিচিন আপুনি উচিত টাইমত পালে যাৰ কাৰণে এম আৰ আই কৰাৰ পাছতো চাগে আপুনি জীৱনতে ঘূৰি আহিলে মই বোলো কি এনেকুৱা মেডিচিন ওলাল যে মই বাচিলোঁ তেতিয়া কৈছে যে ৰাইজৰ আশীৰ্বাদ আছে তাতকৈ মেডিচিন নালাগে থেংক ইউ লাভ ইউ অল বোলে আও হৰি এ মজা